নমস্কাৰ কি খবৰ সকলোৰে আশা কৰোঁ সকলোৰে ভাল আৰু মোৰো ভাল মই আহিছিলোঁ মাহঁতৰ ঘৰত ভাবিলোঁ এনেই আছোঁ এটা ব্লগকে বনাই দিওঁ আজিনো কি কৰি আছোঁ আপোনালোকে চাই থাকক আজি বাবুৱে মাংস পোলাও খোৱাব হেনো সি আনিলেগৈ আনি সিয়ে বনাইছে মই মাংসটো বনোৱাত অলপ হেল্প কৰি দিছোঁ চাই থাকক যদি চাই ভাল লাগে তেতিয়াহ'লে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব লগতে মোৰ চেনেলটোলৈ যদি নতুনকৈ আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব এয়া বাবুৱে পোলাও বনালে আৰু মই এয়া মাংসৰ কাৰণে এয়া পিঁয়াজ দিছোঁ কেৰাহীত আৰু ভালদৰে বনাই লওঁ চাই থাকক কেনেকৈ আপোনালোকক দেখাই আছোঁ থালিখন সজা হ'লে চাই থাকক এইজনী আমাৰ বা ছোৱালী দেহা তাই একদম মই আহিছোঁ বুলি গম পালে আৰু ঘৰ নাথাকে পোৱালিটোৰ কাৰণে একদম মোক পিছে পিছে লাগি থাকিব পোৱালিটোৱে খালি দাঙি থাকিব আৰু পোৱালিটো এক ছেকেণ্ড থাকিব শান্তি নিদিয়ে বহুত কুটকুটীয়া হয় আজি দেৱাই কি বনাইছে দেৱাই কি বনাইছে আজি খোৱাহে কথা আৰু আমি একদম চাহ বিচাৰি বিচাৰি ঘূৰি ফুৰিছোঁ এনেকুৱা ৰ'দ আৰু ৰাতিপুৱাৰ পৰা লাইনটো কাটি পেলাই থৈ দিছে একদম মাথা চাথা গৰম হৈ আছে আৰু ইমান গৰম তাতে সেইটো কাৰণে মই মাংস চাংস বনোৱা নাই ভাইটিয়ে বনাইছে চাই থাকক ভিডিঅ'টো পোলাও ৰেডি এয়া আৰু এয়া মাংস আমি ভাত চাত খাই আজৰি এতিয়া তামোল খাম চাই থাকক ভিডিঅ'টো পুৰা তামোল লৈছোঁ আৰু খাম বহুত দিনৰ মই তামোল খাম এয়া চাহ থাও অকণমান লৈ লৈছোঁ আৰু মই তামোল অকণমান নাখাওঁ খালে সৰহকেই খাওঁ ভালকৈ এদিনেই খাওঁ ভালকৈ খাওঁ আৰু সদায় খাই নাথাকোঁ চাই থাকিব তাৰ চাইকেলখন মই চলাম নাই এয়া আহি গ'ল এতিয়া কি খাব কি খাবা এতিয়া মাংস বনাও খাব হয়নে হাঁহি হাঁহি আহিছে একদম ভায়েকে মাংস বনাইছে এনে হেলমেট খোলা বাই বাই আমি যাম বাই বাই বুলি কৈ দিয়া বাই বাই